Hey guys, my Mousumi and more not only video le apna log sokol ke swagatam janaisu aru apna logor bhalne mor bartaman bhale aru ya pakghorat asu moi mane bogori asar banam ephele ya kerahi kon uthai thoisu gas tu logwa nai baro mane arambha kori losu video tu bogori asar banam aru bogori khini moi anaji bhaleman ke dine hoi gol nimokhot dichilu বগৰীখিনি অলপ অলপ কাটি সেইখিনি ভিডিঅ' কৰি থৈছোঁ বাৰু দেখুৱাম আপোনালোকক কিন্তু তিনিদিন নিমখত দিয়াৰ পাছত যিদিনা ৰ'দত দিবলগীয়া হৈছিল সিদিনা মই ঘৰত নাছিলোঁ আৰু বতৰটো ইমান বেয়া এদিন ৰ'দ এদিন বৰষুণ মানে একো হিচাপ নাইকিয়া হৈছে এইকেইদিন বতৰ বেয়া একেবাৰে আৰু যিদিনা ৰ'দ দিলে মায়ে মানে ৰ'দত দিয়ে দিলে উঠাই সেয়া ভিডিঅ' কৰিবলৈ নহ'ল আৰু পাঁচটা ৰ'দত দিলোঁ এতিয়া বগৰীখিনি ধুনীয়াকৈ আচাৰ কৰিব পৰা হৈ আছে আজি ভাবিলোঁ আচাৰখিনি কৰি লওঁ আৰু আপোনালোককো দেখুৱাম মইনো কেনেকৈ বগৰী আচাৰ বনাইছিলোঁ আৰু এইদৰে বনালে এবছৰলৈও আচাৰখিনি মানে বহুত ভাল হৈ থাকে আহক তেনেহ'লে চাই লওঁ মইনো কেনেকৈ ৰেডি কৰিছিলোঁ বগৰীখিনি আৰু ভিডিঅ'টো শেষলৈকে চাব আশা কৰিছোঁ আৰু শেষত চাই জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনে পালে আৰু যদি কোনোবা নতুনকৈ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে সেয়াই আৰু তেনেহ'লে আহক এতিয়া আৰম্ভ কৰোঁ আচাৰখিনি বনাবলৈ বগৰীখিনি মই ধুনীয়াকৈ ধুই চাফা কৰি লৈছোঁ আৰু এফালে এটা ডাবৰ লৈ লৈছোঁ বগৰীখিনি সৰু সৰুকৈ চুৰি কটাৰীয়ে অকণমান অকিয়াই দিম তেতিয়া নিমখটো ধুনীয়াকৈ সোমাই যাব এতিয়া মই এয়া কৰি লওঁ নিমখ দিম নিমখ অলপ বেছিকৈয়ে দি দিম এয়া নিমখখিনি ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল এতিয়া এখন থাল লৈ লৈছোঁ এনেকৈ ঢাকি তিনিদিন ৰাখি দিম তিনিদিন থোৱা মোৰ বগৰীখিনি বহুত বেছি নহয় ইমানকেইটাহে পালোঁ আৰু ইয়াকে আচাৰ বনাই থওঁ বুলি ভাবিছোঁ এয়া বগৰীখিনি ধুনীয়াকৈ শুকুৱাই ল'লোঁ আৰু এয়া ধুনীয়াকৈ কাষত কাটি কাটি দিছিলোঁ যে ধুনীয়া নিমখ হৈ আছে জোখৰ এতিয়া বনাওঁতে অকণমান দিলেই হ'ব আৰু এইফালে এয়া ৰাতিপুৱাই মছলাখিনি আনিলোগৈ দোকানৰ পৰা বহুত বেছি বেছি অনা নাই এয়া দেখুৱাই আছোঁ কি কি মছলা আনিছিলোঁ আৰু এইফালে মোৰ এয়া ঘৰতে কৰি থোৱা শুকান জলকীয়া এইখিনি এতিয়া অকণমান ৰ'দত দি দিছিলোঁ আৰু এইফালে ইয়াত আছে সৰিয়হ বগা সৰিয়হ বগৰী মোৰ যিহেতু কম সেইটো কাৰণে এই চামুচখনৰ জোখতে ল'ম সকলোখিনি মছলা এয়া সৰিয়হ লৈছোঁ এক চামুচ এয়া চফ লৈছোঁ এচামুচ আৰু এয়া আজোৱাইন এয়া লৈছোঁ এচামুচ মানে গোটেই মছলাখিনি এই চামুচখনৰ জোখতে দিম আৰু এয়া গোটা ধনিয়া এয়া গোটা জিৰা এয়া দুটামান জালুক দিছোঁ জালুকটো অলপ কমকৈ দিছোঁ এচামুচ দিয়া নাই এয়া আৰু এয়া কালজিৰা কালজিৰাটো অকণমান কমাই দিছোঁ এয়া জলকীয়াখিনি মই ঠাৰিটো এৰুৱাই এৰুৱাই ল'ম ঘৰতে কৰা যিহেতু বহুত জ্বলা হয় জোখ এটাত দিম আৰু আৰু জ্বলাটো নিজৰ জোখ অনুসৰি দিব পাৰিব আপোনালোকে মই অলপ জ্বলাকেই দিম সেইকাৰণে বেছিকৈ দিম আৰু কেঁচা জলকীয়া দুই এটা দি দিম কেঁচা জলকীয়াৰ গোন্ধটোও ভাল লাগে শুকান জলকীয়াটো বেছিকৈ দিম গেছটো জ্বলাই ল'লোঁ আৰু এতিয়া এয়া মছলাখিনি দি দিছোঁ এয়া অলপ সময় ভাজি ল'ম
এয়া শুনিছে চাগে আপোনালোকে, মচলাখিনি ভজা হৈছে আৰু অলপ অলপ এয়া ফুটিছে আৰু মচলাটোৰ গোন্ধও ওলাই গৈছে ধুনীয়া। এয়া হৈ গ'ল আৰু। এয়া হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ ঠাণ্ডা হ'বলৈ দিম, যিহেতু মিক্সি জাৰত গুড়ি কৰিব লাগিব। এয়া ঠাণ্ডা হৈ লওক, মই এতিয়াও লৰাই আছোঁ অকণমান। সেই একেখন কেৰাহী মই আকৌ উঠাই ল'লোঁ গেছত, মচলাখিনি ঠাণ্ডা হ'বলৈ ৰাখি থৈছোঁ। আৰু এতিয়া এই কেৰাহীখনতে মই মিঠাতেলখিনি গৰম কৰি ল'ম। এয়া ধুনীয়াকৈ মানে পাক কৰি ল'ম আৰু মিঠাতেলখিনি, পাক কৰি ল'লে খুবেই ভাল হয় আচাৰখিনি। এটা মিক্সি জাৰ এটা লৈ লৈছোঁ আৰু এইখিনি মচলাখিনি ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। এতিয়া মই এয়া গুড়ি কৰি ল'ম আৰু মিক্সিত দি। বগৰীখিনি মই ডাবৰ এটাত ভৰাই ল'লোঁ, যিহেতু তেল মচলা সানিব লাগিব, ডাবৰটোত ভৰাই ল'লে সুবিধা হয়, সেইটো কাৰণে এয়া ডাবৰ এটাত ভৰাই ল'লোঁ। আৰু এয়া মই মিক্সিত গুড়ি কৰি লোৱা মচলাখিনি, এয়া বহুত বেছি যেন দেখায় কিন্তু এয়া মই জোখতে লোৱা আছে বগৰীখিনি চাই, আৰু এইখিনি ইয়াতে দি দিম এতিয়া। এয়া মচলাখিনি দি লোৱা হৈ গ'ল, এয়া হালধি দি দিছোঁ। এয়া নিমখ, নিমখ মই যিহেতু প্ৰথমে নিমখতে তিয়াই ৰাখিছিলোঁ, সেইটো কাৰণে এয়া নিমখটো অলপ কমকৈ দিছোঁ, যদি দৰকাৰ হয় পিছত দিম আৰু। আৰু এইখিনি এতিয়া মিক্স কৰি ল'ম। আৰু কেঁচা জলকীয়া এয়া 4-5টামানহে লৈছোঁ, সেইকেইটাও দি দিম ইয়াতে। আৰু এতিয়া এয়া ঠাণ্ডা কৰি ৰখা মিঠাতেলখিনি দি দিম। এতিয়া ধুনীয়াকৈ মিক্স কৰি পেলাম। আৰু এইখিনি মোৰ ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এতিয়া 1 ঘণ্টামানৰ কাৰণে ৰ'দত অলপ দি দিম, ৰ'দত দি দিলে ভাল হয় আৰু, এনেকৈ বনালে বহুত দিন ভাল হৈ থাকে। আপোনালোকে ট্ৰাই কৰি চাবচোন, তেতিয়া গম পাব আৰু, নহ'লে কেনেকৈনো গম পাব, এনেকৈ ট্ৰাই কৰি চাব। এতিয়া মই এইখিনি 1 ঘণ্টামানৰ কাৰণে ৰ'দত দি দিওঁগৈ। 1 ঘণ্টা বগৰী আচাৰখিনি ৰ'দত দিয়াৰ পাছত এয়া মই নিবলৈ আহিছোঁ। 1 ঘণ্টা হৈ গ'ল আৰু, এয়া হেণ্ডালিৰ ওপৰতে দি থৈছিলোঁ ৰ'দত। এইখিনি আচাৰখিনি, এইখিনি এতিয়া এয়াৰ টাইট যিকোনো টেমাত ভৰাই থ'লেই হৈ যাব, ৰেডি হৈ গ'ল এয়া আচাৰ, বগৰী আচাৰ। চিচাৰ হ'লে বেছিয়ে ভাল হয়, মোৰ ওচৰত এতিয়া যিহেতু চিচাৰৰ টেমা খালী হৈ নাই, সেইটো কাৰণে প্লাষ্টিকৰে লৈছোঁ আৰু। আৰু এয়া এতিয়া টেমাটোত ভৰাই লওঁ মই। বগৰী আচাৰখিনি এয়া বৈয়ামত ভৰালোঁ, 2টা বৈয়াম হ'ল এয়া, এইটো অকণমান ডাঙৰ আৰু এইটো সৰু, এইটো একেবাৰে সৰু, 2টা বৈয়াম হ'ল আৰু। এয়া ভৰাই ল'লোঁ আৰু এতিয়া মাজে সময়ে ৰ'দাই থাকিম, এনেকৈ ভৰালে মানে বছৰ ধৰি ভাল হৈ থাকে। আৰু আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব, এনেকৈ এনেকৈ বনালে খুবেই সোৱাদ লগা হয় আচাৰখিনি খাবলৈ, আৰু বছৰ ধৰি ভাল হৈ থাকে। আৰু আজিৰ ভিডিঅ'টো কেনে পালে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব। নতুন এটিৰ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ, বাই বাই।